হেল্ল' এভৰিৱান, ৱেলকাম অৰ ৱেলকাম বেক টু মাই ইউটিউব চেনেল। আজি পুনৰ এটা নতুন ভিডিঅ' লৈ মই আপোনালোকৰ মাজলৈ আহিছোঁ। কেইদিনমানৰ আগতে মই মোৰ হাজবেণ্ড, ভণ্টি, শাহুমা আৰু দেৱৰ আমি গোটেইকেইটা মিলি অষ্টমী মেলালৈ বুলি গৈছিলোঁ। যিহেতু অষ্টমী মেলা ডিব্ৰুগড়ত হয়, গতিকে আমি গোটেইকেইটা ডিব্ৰুগড়লৈ বুলি ওলালোঁ। আমি আহি পাই গ'লোহি, গতিকে বলকচোন চাওঁ ইয়াত কি কি আছে। খুব ডাঙৰ এখন মেলা, ইয়াত একদম ডাঙৰ সব বস্তু পোৱা যায় সকলো ধৰণৰ, গতিকে চাই যাব। মই কিছু কিছু অংশ আপোনালোকৰ কাৰণে ভিডিঅ' কৰি ৰাখিছিলোঁ, গতিকে আজি সেইবোৰেই মই আপোনালোকৰ আগত দিবলৈ চেষ্টা কৰিম। গতিকে ভিডিঅ'টো স্কিপ নকৰি আপোনালোকে শেষলৈকে চাব বুলি আশা ৰাখিলোঁ। অষ্টমী মেলা হয় ব্ৰহ্মপুত্ৰৰ মথাউৰিৰ ওপৰত। আপোনালোকক মই দেখুৱাই যাম এতিয়া ভিডিঅ'টোত। খুব বেছি গৰম লগাত আমি ভাবিলোঁ যে মছালা তিয়ঁহ খাওঁ। খুব বেছি টেষ্টি আছিলে আৰু গৰমো উঠি আছিলে, গতিকে তিয়ঁহটো খাই পিনে আমাৰ খুব ভাল লাগিলে। ঠাণ্ডা ঠাণ্ডা তিয়ঁহ খাই পিনে আমি ভাবিলোঁ চানা খাওঁ, গতিকে কথামতে কাম খাই ল'লোঁ। চানা খাই পিনে আমি খালোঁ আইচক্ৰীম, যিহেতু খুব বেছি ৰ'দ দিছিলে সেইদিনাখন। আইচক্ৰীম খাওঁতে আমি ভিডিঅ' কৰা নহ'ল যিহেতু বহুত বেছি মানুহ আছিলে আৰু গৰমত গলিও গৈছিলে, গতিকে জলদি জলদি খাই ল'লোঁ। মুঠতে আমি সেইদিনাখন বহুত কিবা কিবি খালোঁ। ইয়াৰ পিছত আমি মেলাৰ পৰা ওলালোঁ, ভাবিছোঁ ক'ৰবাত কিবা এটা খাই লওঁ, কোনোবা এখন ৰেষ্টুৰেণ্ট বা ধাবা যিয়ে হওক। যিহেতু টাইমো বহুত বেছি হৈছিলে দুপৰীয়া সময়, ভোকো লাগিছে সকলোৰে। এয়া চাওক ডিব্ৰুগড়ৰ জগন্নাথ মন্দিৰ। আমি আহি ৰেষ্টুৰেণ্ট পাই গ'লোহি, আমি আমাৰ খোৱা অৰ্ডাৰ দিলোঁ। আমি খোৱা ৰেষ্টুৰেণ্টখন অলপমান দেখুৱাই দিছোঁ আপোনালোকক। আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ। আপোনালোকে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব মোৰ চেনেলটো। তেনেহ'লে আজিলৈ আহিছোঁ, ধন্যবাদ।